আজি মই আহিছোঁ নিশাবৌৰ তাতে খানা খাব। আৰু যিজন এনেকৈ আঞ্জা বাছি আছে সেইজন হৈছে নিশাবৌৰ বুইনেক। আৰু বুইনেকক মাতি আনিছে খানা যোগাৰ কৰিব। মই অকলে নহয়, আজি বহুত কেইজনমান খানা খাবা আহিব। আৰু এই খানাটোৰ বিষয়ে গোটেই আপোনালোকক জনাম কেনেকুৱানো হয় খানাটো। আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। নিশাবৌৱে নিশাবৌৱে ফাৰাঞ্জা কি ধুনীয়া বনায়, মই মাজে মাজে আহি থাকোঁ। মোৰ নিশাবৌ আৰু এনেকৈ চাহ বনাই আছে, চাওক বৰ্তমান চাহপাত দিলা। আজি কি কি বনাবি বৌ? লোকেল মাংস, মাছ, তাৰপিছত লোকেল মাংস কি মাছ, লোকেল মুৰ্গীৰ মাংস, লোকেল মুৰ্গীৰ মাংস বনাব আৰু মাছ বনাব। মইতো মাছ মাংস নাখাওঁ। মোৰ কাৰণে বা কি বনাইছি? পনীৰ। মোৰ কাৰণে পনীৰ, মোৰ কাৰণে কি ধুনীয়াকৈ পনীৰ বনাইছি, মানে বনোৱা হোৱা নাই, হৈছিয়ে বনাবা। আকৌ ডাইনিঙত থৈ দিছি বোলে পনীৰ। আপোনালোকক মই এতিয়া পনীৰ দেখাম হা, আগতে নিশাবৌৰ পাকঘৰটো দেখাম আপোনালোকক। এতিয়া হ'ল নিশাবৌৰ পাকঘৰ, চাওক। আৰু এইবিলাক নিশাবৌ কিবা কিনি পতি থৈ, তাৰপিছত এইবিলাক বাখাৰ চাখাৰ কিবা চাওক। এইটো হ'ল গাখীৰ, এতিয়া চাহত গাখীৰ দিব। কি ধুনীয়া চাহ বনাবি দেই বৌ, একদম নাম্বাৰ ওৱান, নাম্বাৰ ওৱান চাহ বনাব বৌৱে। বৌ আমাৰ খানা কেইটামানত তৈয়াৰ হ'ব? আমি আৰামত ডেৰটা দুটামানত খানা হ'ব। আৰামত আমি আঢ়ৈটামান বজাত খানা চানা খাই আৰামত উঠিম। আপোনালোকক জনাম কেনেকুৱা হয় খানাৰ সোৱাদ। এই মাছ আৰু এতিয়া ফ্ৰাই কৰি দিম যে চাওক। এইটো কি ডাইৰেক্ট ভাজাই আৰু আঞ্জা বনা নাই? আঞ্জা বৰ্তমান বনাই আছে। আপোনালোকক আৰু দেখাম, আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। চাওক বৰ্তমান বৌৰ বুইনা হৈ চিষ্টাৰ হৈ, আৰু চিষ্টাৰে চাওক কি বটি আছে। এইটো কি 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 দিলি এতিয়া? আদা নহৰু, আদা নহৰু দিলাক। আৰু এইটো কি? এই আদা, এই আদা আৰু এইটো নহৰু। আদা আৰু নহৰু এক্সট্ৰা এক্সট্ৰাকৈ বটছি। আৰু এটা আলু আছে, আৰু এতিয়া আছে কিবা কিনি বট বগি জানি। ইয়াতে আছে পিঁয়াজ আৰু আদা, জাবৰেং আৰু জাতি জ্বালা। ক'ত বটছা? বটবা লাগব আৰু বোলে বটব জাবৰেং আৰু জাতি জ্বালা ক'বা নচো আজি। অ' জ্বালা নকৰো দেই, মই জ্বালা খাব নোৱাৰো। মই ডাঙৰ হ'লেও জ্বালা খাব নোৱাৰো, মই সৰু চলি, মই কি উচা চলি। আৰু বৌৱে চাহ দিয়াৰ কাৰণে আমাক যোগাৰ কৰি আছে। পনীৰ, এইখিনি হৈছে পনীৰ, পনীৰ হে, পনীৰ, পনীৰ, কেনেকুৱা পনীৰ চাওক। আৰু এইটো ফিচ, এতিয়া কিবা কিনি আছে মেথ চাওক। বৰ্তমান নিশাবৌৱে আমাক চাহ দিলাক, এই কাপটো দি এক কাপ চাহ। তাৰপিছত দিলাক গল্লা, তাৰপিছত ভুজা দিলাক, আৰু এইটো বিস্কুট দিছি, এতিয়া ডগৰি খাম। লিয়ান চামুচ লিয়ান। বৰ্তমান জিকাৰ তৰকাৰী হৈ গ'ল। জিকা, জিকাৰ লগত কি কি দিছে বৌৱে? আলু, বুট আৰু সেয়ে ভাজা হ'ল। এইটো এইটো কিহৰ কাৰণে হ'ল? নিৰামিষ, এইটো নিৰামিষৰ কাৰণে খাদ্য হৈ গ'ল। এইবাৰ এইবাৰ বোলে গাহৰি বনাব। মই চাঞ্চতে ডেন্স কাজ কাপিলি বুট দুটামান খাই দিম। বাইৰ কথা শুনে তোৰ পুণ্য হ'ব, বাই তোক বহুত সহায় কৰিব একদিন। এই পিঁয়াজ
Borokun borobo boli ji joro raisu gari bortoman mok nikhabo ei phat dila aji eta dimar ise ei dali aru ei panir ei sobji tar pisot chao kene goa khana aro ei bekeche aro ei sobji mangso ei tu local mangso gahorir mangso mas bap ba dea iman bonaisi kosto kori আরো এখন বনাই আছে বয়লার মাংসখিনি বনাই এতু সব এনকে ভাত আজি আছে নিখাবুয়ে আরো কি মাংস হাইলে নেকি আরো আরো এতু ইসে বয়লার মাংস এটা লাগি আছে বর্তমান চাও বর্তমান এতে খাই আছে করাই খালি ডগরি খাইছি ভাই এই তো কি আছে কৃষ্ণা কি আছে গাহরি গাহরি খাইছো মাছ খাইছো বেলা খাইছো আর আমার রান্ধনি মাই এ রান্ধনি মাই এই যে লাস্ট টাইম ফিনিশি ফিনিশ কিমান না ওরা ফিনিশ করি আছে সাও বাপ রে বাপ হান্ডি করা এক কত উলাই লিছি যা জি লাগে তার পর উলাই ললি হল খাবার আর না ও সাও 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 বনাই বনাই ভাগল লাগি গেল মার আজি মই হোটেলে হেরি রান পাজাম হোটেল ম্যানেজমেন্ট পড়িবা পারি বহুত জানা এ ভাত কথা কেন কেন মিছাই আছে আ বহুত বার খানা শুনে বয়ে ভাত হে সাউ হে হে এ যা বলে আর এই তো হল কৃষ্ণা দেবী এ কি কি আছে তো একবার সি কি হিনির কে আইছে তুমি ডেগরি নেকি সাউ বর্তমান আজ খানা আজি হে আর খানার অন্তিম কার্য চলি আছে যদি আপোনালোকে মোর চেনেলৰ ভিডিও নতুনকৈ চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে এনেকুৱা টাইপৰ ভিডিও আপোনালোকে পাই থাকে নেক্সট ভিডিঅ'ত পুনৰ লগ হ'ম এনেকুৱা এটা ভিডিঅ'ত আজিলৈ এইখিনিয়ে জয় হিন্দ